নমস্কাৰ আপোনালোকে চাই আছে ভাঙা টিভি ব্লগ আৰু আজি এটা এনেকুৱা জাগাত লাগি আছো আপোনালোকে চাওক এয়া পিছফালে গোটেই ফেক্টৰী কিহৰ ফেক্টৰী আপোনালোকে বটল দেখা পাই গমে পাইছা এয়া হ'ল পানীৰ ফেক্টৰী পানীটো সবতে পায় কিন্তু বিশুদ্ধ হোৱা পানী বহুত টান পাব লাগিল এয়া ইয়াতে খুব সুন্দৰকৈ আমাৰ গণেশগুৰিত চিপাঝাৰ ডুমনিচুকীৰ ওচৰতে ধুনীয়াকৈ এখন আজি এয়া উদ্যোগটো আজি শুভাৰম্ভণি হৈছে আৰু কিনকৈ বটলবিলাক বনোৱে আমি খাইহে থাকোঁ দোকানৰ পৰা কিনি ফেলে সেইটো বস্তুটো দেখা নাপাওঁ ইয়াতে ডাঙৰ ডাঙৰ বস্তু ধামাবিলাক আছে পানী জমা কৰা ধামা মানে আমাৰ ফিল্টাৰ বুলি কয় সেই ফিল্টাৰটো আছে তাতে আৰু এয়া চাওক কি মস্ত মস্ত ধামা আছে পানী জমা হোৱা এইকাৰণে আপোনালোকক দেখুৱাইছোঁ বহুতে নাজানে পানী ক'ৰ পৰা আহে বটলত আমি খাওঁহে প্লাষ্টিকৰ বটলটোত বঢ়িয়াকৈ আৰু দাদা এই বস্তুটো যদি ওলোৱে এইটোৰ পৰাতো পানী বটলটো বঢ়িয়াকৈ হৈ যায় মেচিনত এইয়া তলে তলে আহে পানী আচ্ছা এয়া ইয়াতে ধুনীয়াকৈ মই মেচিনটোত আপোনালোকক দেখাম পানীটো কেনেকৈ বটলটো প্ৰস্তুত হয় আৰু এইটো এইটোদি পানীটো আহে নেকি বটলগিলা ইয়াতে বটলটো দিলি সুমাই দিয়াৰ লগে লগে আচ্ছা আচ্ছা এয়া বঢ়িয়া আজি দি কিমান দিন হ'ল এইটো আজি অপেনিং হৈছে এয়া কি মেচিন আৰু এইফালে দি আহি থাকিব এতিয়া আৰু আপোনালোকক মই গোটেইবিলাক দেখাই থাকিব চেষ্টা কৰিম আৰু মেচিনবিলাক চাওকচোন এয়া পানী প্ৰস্তুত হোৱা এই ইয়াতে পানী আহিল ইয়াতে একদম মেচিনেদি যাই থাকিব হাতেদি একো কৰিবই নালাগে আৰু ইয়াতে তাৰমানে হাতেদি একো কৰিব নালাগে চব মেচিনে কৰি থাকিব পানী ক'ৰ পৰা আহে ক'ত ভৰাব লাগে আমাৰ আৰু সোপা চোপা এনেকৈ মাৰি থাকিব নালাগে মেচিনতে এইবিলাক সোপা হওক চিল হওক ধুনীয়াকৈ ইয়াতে গৈ ভিতৰতে এইটো প্ৰস্তুত হৈ আহি এই আপুনি দি ভৰি আহিব এইবিলাক দোকানত যায় গাড়ীয়ে গাড়ীয়ে আমি খাইহে থাকোঁ সেইটো কৈছোঁহে আৰু এয়া এই বাবু আছে আমাৰ কেনেকুৱা লাগিছে আজি ভাল লাগিছেনে অঁ আৰু ডাঙৰ ডাঙৰ বটল এয়া এক লিটাৰৰ বটল ইফালে হ'ল হাফ লিটাৰ আকৌ পাঁচটকীয়া পানীৰ বটলো আছে অঁ পাঁচটকীয়া পানীৰ বটলটো হ'লে কিমান লিটাৰ থাকে হাফ লিটাৰ আচ্ছা আচ্ছা হয় হয় এয়া আমাৰ লগত বাইদেউ আছে বাইদেউ নমস্কাৰ আজি এতিয়া যে আপোনালোকৰ যে এই ধুনীয়াকৈ এই পানীৰ উদ্যোগটো শুভাৰম্ভণি হৈছে কেনেকুৱা অনুভৱ এয়া পানীটোক এইফালে ভেজাল আজিকালি পানীৰ কাৰণে মানুহবিলাকৰ বেমাৰ হয় সেইকাৰণে ইমান আৰু ভিতৰত লাগি যায় চববিলাক দেখাম পানী কেনেকৈ প্ৰস্তুত হয় এইবিলাক চাওক পানী কেনেকৈ প্ৰস্তুত হৈ আছে আৰু এই আপোনালোকক দেখুৱাইছোঁ মই পানী কেনেকৈ প্ৰস্তুত হয় বা কেনেকৈ আহে এয়া মেচিনে ধুনীয়াকৈ লৈ আহি আছে পানীবিলাক ঘূৰি ঘূৰি বটলবিলাক কিন্তু বটল ইয়াতে কম এই তিনিটা চাৰিটামান বটল আছে কিন্তু গোটেইবিলাক ইয়াতে সামেচিয়াটো মই ইয়াতে ভিডিঅ' কৰিব নেদে কিন্তু আপোনালোকক দেখাম বুলি আহিছোঁ চব বস্তুটো এলাও নাই এয়া পানী বটলটো ইয়াত পেয়ে গৈছে ইয়াতে সোপা মাৰিলে ইয়াতে বঢ়িয়াকৈ এটা সোপা মাৰি পেলাই এই ঘূৰি পেলাই এনেকৈ আহি এই চেণ্ডেলেদি এনেকৈ ধুনীয়াকৈ আহি থাকোঁ আৰু পলিচিনটো ক'ত দিয়া হ'ব চিলটো ক'ত দিবি এইটো দিলে আকৌ ক'ত চিলটো অঁ এইটো দিলি বাৰু এইটো দিয়াৰ পিছত ক'ত আকৌ হেৰি হ'ব ভিতৰত তাৰমানে পেকিং হৈ যাব এনেকৈ এনেকৈ এইখিনি এটা মানুহ থাকিব লাগে তাৰমানে টুপিকেইটা পিন্ধি দিয়াকৈ এয়া চাওক ইয়াতে মেচিনততো সোপাকেইটা তাৰমানে চিলটো নামাৰে চিলটো মাৰিব তাতে কিন্তু এইখিনি হাতেদি দিব লাগিব এইবিলাক সোপাকেইটাক আছে ধুনীয়াকৈ এয়া পানী এনেকৈ প্ৰস্তুত হয় ৱা এয়া আপোনালোকক দেখুৱাব পাৰি সঁচাকৈ মোৰো ভাল লাগিছে কিবা এটা বহুতে জানে বাৰু তথাপি মানে গমো নাপায়তো এইবিলাক খালী বটলটো আনি এইটো দিব লাগিব আচ্ছা আচ্ছা ৱাও এয়া পানী বটল হাঁহ কেতিয়া যায় বুজিছোঁ ৱাও পানী বটল পাই যায় এইফালে পানী বটল দি থ'ব লাগে আকৌ সিফালৰ পৰা ওলাই আহি পানী বটলটো এইয়া এইফালেদি এই চেন ট্ৰেইনৰ নিচিনাকৈ আহি থাকোঁ ইফালে আহি আছে আহি ফালে আৰু ক'ত এই টুপিটো পেক হৈ যায় সেইটো মই দেখি আছোঁ ইফালে ওলাই ফালে অঁ মেচিনটো হিট হোৱা নাইতো অঁ এইয়া আচ্ছা তাতে হোৱাৰ লগে লগে এয়া চাওক কি ধুনীয়া এটা পদ্ধতি ইয়াতে আচৰিত হৈছোঁ সঁচাকৈ আহি পেলাই চববিলাক দেখুৱাইছোঁ কিন্তু চবকে এলাও নাই বুলি কৈছে দাদাই কৈছে ইয়াতে এলাও নাই ভিডিঅ' কৰা তথাপি ৰাইজক দেখুৱাইছোঁ দাদা আহিছেনে এয়া আমাৰ লগত দাদা আছে যোন নেকি এয়া অনাৰ মালিক দাদা নমস্কাৰ
ভাল লাগিল আজি আপোনালোকৰ ইমান সুন্দৰ এটা পৰীক্ষা ভাটত লৈছা আৰু এটা ইমান লৰা ছলিয়া কৰ্মসংস্থাপন পাইছি তাৰ কাৰণে দাদা আমাৰ ভাঙাটি ভিতৰৰ পৰা বহুত বহুত শুভেচ্ছা লাগিল এটা ইয়াৰ পৰা এটা কত কত যাব অল অসমত যাব এবানি অল অসমত বঢ়িয়া এই পাঁচ টকীয়া পানী বটলটোত কিমান পানী থাকে 200 গ্ৰাম এয়া পাঁচ টকীয়া পানী বটলৰে নাপায় কিন্তু পাঁচ টকীয়া পানী বটলটো বনাইছি দাদাই খুব ধুনীয়াকৈ এই আছেচোন এবাৰ লৈ ফেলে মৰম লাগে পানী বটলকেইটা কাবা যদি খুচি অৱশ্যে নাই 10 টকা এটা 5 টকা দিলেও পানীটো খাবি টান ভোকটো মৰবুৱাই দিদি এয়া বঢ়িয়া ভাল লাগিলে ঐ আছে এয়া আই আছে আমাৰ লগত আই বুলিয়ে মাতছা বৰমা ভালে আছেনে আৰু এয়া আপোনালোকে এটা ইমান সুন্দৰ এটা উদ্যোগ সেইকাৰণে কেনেকুৱা লাগিছে আজি আপোনাৰ ল'ৰা কিমান কষ্ট কৰি এইখিনি গৈছে সেইটোৱেইটো গাঁওবাসীৰ কাৰণে গৌৰৱ আপোনালোকৰ কাৰণে গৌৰৱ আৰু আমাৰ ভাঙা টিভিৰ পৰা বহুত বহুত শুভেচ্ছা দিছোঁ আৰু যাতে এনেকুৱা পানীৰ দোকান নহয় আৰু ডাঙৰ ডাঙৰ কিবা উদ্যোগবিলাক হওক গুজৰাট বোম্বাইত আমাৰ ল'ৰা ছোৱালীয়ে কিয় কাম কৰিব যাব লাগে ইয়াতে কৰ্মসংস্থাপন হওক ইয়াৰে ল'ৰা ছোৱালীয়ে থাকক ঘৰত বহি এনে মোবাইল টোবাইল টিভি বা কিবা ঘূৰি ফুৰি থকাতকৈ ইয়াতে কাম কৰক পইচা এটা উপাৰ্জন কৰক আৰু মই প্ৰথম প্ৰথম আজি মোৰ দোকান আছে সেই তেতিয়াই দোকান কিন্তু ইয়াৰ পৰা এটা পানীৰ দাম লৈ যাম দাম মানে এটা হেৰি লৈ যাম কেছ এটা আৰু এই দাদাক মই প্ৰথম প্ৰথম বহেনি কৈছোঁ এটা কাৰ্টুনত এনেই আমাৰ তাতে দোকানে চোকানে 140 টকা লয় দাদা তাৰপৰা ডাইৰেক্ট কোম্পানীৰ পৰা নিয়াৰ কাৰণে 110 টকা দিছে এটা কাৰ্টুন সেইকাৰণে লৈ যাম দাদাক শুভেচ্ছা জনাই এয়া এটা কাৰ্টুন ল'ম ধুনীয়াকৈ আমাৰ দোকানত বেচিম সেয়া বঢ়িয়া দাদা অঁ এয়া লেবৰেটৰী চাওক পানী তাৰমানে এইবিলাকত চববিলাক পৰীক্ষা হয় এইবিলাক কিমান মেচিন আছে এইবিলাক কিবা ভেজাল আছে নেকি আজিকালিতো পানীৰ কাৰণে ডায়েবেটিছ কেঞ্চাৰ চববিলাক বেমাৰ হয় কিন্তু সেইবিলাক পৰীক্ষা কৰিবৰ কাৰণে এইবিলাক মেচিন আছে চববিলাক এই পানী খোৱাৰ লগে লগে একো প্ৰব্লেম নাই আমি যদি দেহাটোৰ কাৰণে 10 টকা দি পানীৰ বটল এটা খাব নোৱাৰোঁ কিহৰ আকৌ আমাৰ ইমান দেহাটোৰ মূল্য থাকিলে এইয়া ইফালে চববিলাক পৰীক্ষা কৰা হৈ আছে এইবিলাক লেবৰেটৰীত কেমিকেলবিলাক আছে ইয়াতে কিবা যদি এটা দাদা এইবিলাকত যদি পৰীক্ষা কৰাৰ লগে লগে কিবা ভেজাল লাগিলে চব গম পায় এইয়া ইয়াতে চববিলাক গম পায় চব মেচিন আছে কিবা ওলাইছেনে নাই কিবা বিশুদ্ধ হওক ক'ৰবাত যদি ভেজাল আছে আপোনালোকে গমে পায় বহুত অফিচতে মানুহবিলাক যায় ফিল্টাৰত কিবা ঔষধ দিয়ে চূণ দিয়ে সেইবিলাক কৰিব নালাগে ইয়াতে ডাইৰেক্ট আপোনাৰ গমে পায় ক'ৰবাত যদি পানীত ভেজাল আছে এইবিলাক এতিয়া মই ঘৰত লাগি যাম আৰু কেনেকুৱা বালি আপোনালোকে কমেণ্ট কৰি জনাব আৰু ইমান সুন্দৰ এটা হেৰি আমাৰ ওচৰতে হৈছে সেইকাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ ভুল হয় আপোনালোকৰ কমেডি কৰিব যাওঁতে গালিও খাওঁ ৰাইজৰ আশীৰ্বাদ তুমি ধৰি লওক।